আমাৰ বুথ লেভেল অফিচাৰবিলাক আছে, তেওঁলোকে যুক্ত থাকে, তাৰপিছত গাঁওবুঢ়াবিলাক থাকে, ইনভল্ভ থাকে। আৰু এটা কথা আপুনি নিশ্চয় মন কৰিব, আমাৰ লংকা যিটো ৰেঞ্জ, ফৰেষ্ট ৰেঞ্জ অফিচ যিটো, তাতে কিছুমান মানুহ অহাৰ কাৰণে পাগল হৈ যায়। দিছপুৰতো কিন্তু তেওঁলোকৰ মানুহ বহি আছে, দিছপুৰৰ ভিতৰত য'ত মানে পাৰ্চনেল ডিপাৰ্টমেণ্ট আছে এইবিলাকো নজৰ ৰাখিব লাগিব। য'ত পি চি চি এফ অফিচ আছে তাতে হয়তো ইহঁতৰ এজন দুজন মানুহ বহি আছে আৰু এই মানুহবিলাকে পৰিচালনা কৰে। কাৰণ এইটোতো সম্ভৱ নহয় নহয়, আপুনি যে প্ৰত্যেকটা মানুহৰ ওপৰত নজৰ ৰাখিব পাৰিব এইটোতো সম্ভৱ নহয়। কাৰণ এইটো ডাঙৰ এটা অৰ্গেনাইজেশ্যন, মানে গভৰ্ণমেণ্টটো এটা বহুত বৃহৎ। সেইকাৰণে এই যে মানুহবিলাক আইডেণ্টিফাই কৰিব লাগিব, কৰি পেলাই একশ্যন ল'ব লাগিব। আৰু মই ভাবোঁ চি বি আই এনকোৱাৰী এটা হ'ব লাগে, কাৰণ যি প্ৰকাৰে এই লামডিং বনাঞ্চলৰ ক্ষেত্ৰত এটা লেণ্ডমাৰ্ক জাজমেণ্ট গুৱাহাটী হাইকোৰ্টে দিছে, তেনেকুৱা এটা লেণ্ডমাৰ্ক মানে ডিচিশ্যন আমি এটা ল'ব লাগিব। আৰু সেইটোৱে হ'ব চি বি আই এনকোৱাৰী। চি বি আই এনকোৱাৰী হ'লে এণ্টায়াৰ যিটো কনস্পিৰেচি, যিটো ব্লু প্ৰিণ্ট, কি প্ৰকাৰে এই বাংলাদেশীবিলাক আহে, তেওঁলোকে কোনে লৈ আহে, কেনেকৈ বসবাস কৰে, কোন অফিচাৰ্ছবিলাক ইনভল্ভ হৈ যায়, সেইবিলাক গোটেই ওলাই পৰিব। আৰু এটা কথা, যিবিলাক অফিচাৰ্ছ ইনভল্ভ আছিলে তেওঁলোকে মানে সাসপেন্ড কৰিব লাগে, তেওঁলোকৰ যদি পেঞ্চন পাই আছে তেওঁলোকে এতিয়া পেঞ্চন বন্ধ কৰি দিব লাগে, কাৰণ বহুতেতো ৰিটায়াৰমেণ্টো কৰিছে। কাৰণ এইটো বিষয়টো 15 বছৰৰ বেছি, মানে 20 বছৰৰ বেছি হ'ব চলি আছে। তো বহুত অফিচাৰ হয়তো ৰেঞ্জাৰ হয়তো তেওঁলোকে ৰিটায়াৰমেণ্টতো গুচি গৈছে, কিন্তু এই গোটেই বস্তুটো এতিয়া আনিব লাগে। কেনেকৈ আপুনি বনাঞ্চল এনেকৈ বেছি গুচি যাব, এইটো দেশ দেশদ্ৰোহীৰ কাম। এইটো